Hi, hello, namaskar. Welcome back to my YouTube channel. Hakoru apnalok sokolure bhal moru bhale. Ethait jaba olaisu. Ethait mane amar dada hoto ghorote jehetu onusthan eta patise tat muk nimontron korise. Apnaloke last mor video tu dekhisile theater or amar ghoror osorote hoisile. To theater khon amar Milonjyoti Youth Clubor sodossoy mili theater khon amontrito korisile. Theater khon patar binimot jitu labh hoise. Labh hua poisa to duhiya goribor lora swalik mane okoman jolpanir byabostha ta korim boli koisile. To hei hisabote aji onusthan পাতিছে তো তাত মুখ নিমন্ত্রণ কইলে এতিয়া তাত যাবর কারণে উলাইছো বাকি দেখাই আছো আপনালোকক গই বেশি দূরত যেহেতু যাব না লাগে ঘরৰ ওচৰতে তো ভালে হৈছে এতিয়া আহি বহিলু আৰু আমাৰ কাৰ্যসূচী এতিয়া আৰম্ভ হ'বয়ে ইয়াত উপস্থিত হোৱা কিৰাসিনং মান্ডাগাটা গাঁও পঞ্চায়তৰ সন্মানীয় জাইদুল ইসলাম ডাঙরিয়া লগতে ইয়াত উপস্থিত উত্তর মান্নাগাটা মিলনজ্যোতি ইউথ ক্লাবর সম্মানীয় সভাপতি লগতে আমার অঞ্চলের পৰা উপস্থিত হওয়া তাজিমুলকা আমার মইনুল হোসেন ডাঙরিয়া লগতে আমার ইউটিউবার নাজমা বেগম লগতে আমি আর্থিক সাহায্য দিবর কারণে আমন্ত্রণ করিও না সম্মানীয় চারিগৰাকী ব্যক্তি বা তেওঁৰ পৰিয়ালবৰ্গ তেওঁলোকৰ পৰিয়ালবৰ্গ আপোনালোকক জনাবলৈ পাই সুখী হৈছোঁ যে আমি কিছুদিন আগতে সুদৰ্শন থিয়েটাৰ আমন্ত্ৰণ কৰি আনিছিলোঁ আৰু সুদৰ্শন থিয়েটাৰৰ যিদিনা আমাৰ টিকেট মুকলি কৰা হৈছিল সেইদিনাই আমাৰ গাঁও উন্নয়ন সমিতিৰ সন্মানীয় সভাপতি মহোদয়ৰ জৰিয়তে আমি ঘোষণা কৰিছিলোঁ যে যিসকল আমাৰ দুখীয়া ছাত্ৰ ছাত্ৰী আছে আমাৰ অঞ্চলৰ তেওঁলোকক আমি থিয়েটাৰৰ পৰা হোৱা লাভৰ পৰা কিছু অংশ আমি দিম আৰু আমি যোৱা পাঁচ তাৰিখে আমাৰ এখন মিটিং হৈছিল সেই মিটিঙত আমি সিদ্ধান্ত লৈছিলোঁ আমাৰ উপদেষ্টা মণ্ডলীৰ উপস্থিতিত যে আৰ্থিক সাহায্য দুখীয়া ছাত্ৰ ছাত্ৰীৰ লগতে আমাৰ অঞ্চলত থকা দুগৰাকী ব্যক্তিক আমি নিৰ্বাচন কৰিছিলোঁ আৰ্থিক সাহায্যৰ বাবে তেওঁলোক জলপানীত নপৰিল তেওঁলোক আৰ্থিক সাহায্যত পৰিল গতিকে আজি এই উদ্দেশ্যৰে আমি আপোনালোকক ইয়ালৈ আমন্ত্ৰণ কৰি আনি এই কাৰ্যসূচী আনুষ্ঠানিকভাৱে কৰাৰ কাৰণে মনস্থ কৰিছিলোঁ আমি জলপানীৰ বাবে নিৰ্বাচন কৰিছিলোঁ আৰজুমা বেগম তেখেত খুনচানী বেগমৰ ছোৱালী আপোনালোক আটাইয়ে জানে তাই কিছুদিন আগতে এইচ এছ এল চি পৰীক্ষাত অসুখ্যাতিৰে উত্তীৰ্ণ হৈছিল আৰু জলপানীৰ বাবে আমি আন এগৰাকী সদস্য নিৰ্বাচিত কৰিছিলোঁ তেওঁ হ'ল আমাৰ ঔতলৰ চকৰ সাইদুল হকৰ ল'ৰা সুহিল আলম এওঁ আৰু আৰ্থিক সাহায্যৰ বাবে আমি নিৰ্বাচন কৰিছিলোঁ আয়তুল্লাহ আলীৰ ল'ৰা ৱাহিদুৰ ৰহমান তেওঁ বহুদিন ধৰি বেমাৰত পৰি আছে আৰু আমাৰ গাঁৱৰে মণিৰ আলী ডাঙৰীয়া তেখেতো আজি বহুদিন ধৰি কৰ্ম বিমুখ হৈ আছে গতিকে এই চাৰিজন ব্যক্তিক আমি নিৰ্বাচন কৰিছিলোঁ কাৰ্যসূচীটোৰ আৰম্ভণিতেই আমাৰ জাহিদুল ইছলাম ডাঙৰীয়াক দুআষাৰ ক'বৰ কাৰণে অনুৰোধ কৰিছোঁ অবৰতী সম্পাদক প্ৰমুখে উপস্থিত হোৱা আমাৰ যি জলপানীৰ বাবে আমি আমন্ত্ৰণ কৰি আনিছোঁ তেখেতসকলো আমাৰ মাজত উপস্থিত হৈছে সঁচাকৈ এটি শুভ লক্ষণ শুভ অনুষ্ঠান কিয়নো আমি সৌসিদিনা সুদৰ্শন থিয়েটাৰ আয়োজন কৰিছিলোঁ মিলনজ্যোতি ইয়থ ক্লাবৰ উদ্যোগত আৰু মিলনজ্যোতি ইয়থ ক্লাবৰ উদ্যোগত আমি যিদিনাখনে টিকেট উন্মোচন কৰা হৈছিল সেইদিনা এটা ঘোষণা দিয়া হৈছিল যে জলপানীৰ উদ্দেশ্যৰে আমাৰ এই কাৰ্যসূচীটো আমি আয়োজন কৰিছিলোঁ আৰু ভগৱান আল্লাৰ ওচৰত আমি দোৱা ৰাখিছোঁ সেই উদ্দেশ্য যি মহান উদ্দেশ্য আগত ৰাখি আমি এই অনুষ্ঠানটো আয়োজন কৰিছিলোঁ সেই আয়োজন কৰাৰ উদ্দেশ্যে আমি সুচাৰুৰূপে আমি ফলপ্ৰসূ হ'বলৈ সক্ষম হৈছোঁ আমাৰ যি উদ্দেশ্য আছিল সেই উদ্দেশ্যটো আমাৰ বাস্তৱত ৰূপায়িত কৰিবলৈ আমি সক্ষম হৈছোঁ কিয়নো মিলনজ্যোতি ইয়থ ক্লাব অকল সামাজিক সাংস্কৃতিক সকলো দিশতে অৰিহণা যোগাই আহিছে আৰু এইবিধি যি পদক্ষেপ ল'লে সঁচাকৈ এটি আদৰণীয় পদক্ষেপ এই পদক্ষেপক আমি আমাৰ ফালৰ পৰা আন্তৰিক ধন্যবাদ জ্ঞাপন কৰিছোঁ আগন্তুক দিনত তেওঁলোকে যাতে এনেধৰণৰ আৰু অনুষ্ঠান আগুৱাই লৈ যাব পাৰে আৰু আমাৰ এই সমাজৰ মাজত যি অভাৱ অভিযোগৰ মাজত চলি আছে জলপানীৰ ছাত্ৰ ছাত্ৰীসকল আছে তেওঁলোকক যাতে আমি সাহায্য প্ৰদান কৰি যাব পাৰোঁ তাৰ বাবে মই ধন্যবাদ জ্ঞাপন কৰি মই মোৰ চৌ বক্তব্য সামৰণি মাৰিছোঁ ধন্যবাদ ধন্যবাদ সন্মানীয় জাহিদুল ইছলাম ডাঙৰীয়া ইয়াৰ পিছতে মই দুআষাৰ ক'বৰ কাৰণে মইনুল হোসেন ডাঙৰীয়াক অনুৰোধ কৰিছোঁ মাননীয় সদন আমাৰ সভাপতি চাহাবে গোটেইখিনি মুখোমুখি কৰিলে আৰু যিয়ে নহওক এইবাৰ থিয়েটাৰ কমিটিত ময়ো অতপ্ৰতভাৱে তেওঁলোকৰ লগত জড়িত আছিলোঁ
এই বাপাই যে কলে তেনেকুৱা জলপানী ব্যৱস্থা শুনা পাই ভাল লাগিছিল মানে যেন হওক সেইটো বাস্তৱত পৰিণত হ'ল সেই এই যিটো মহান উদ্দেশ্যৰ কথাটো সেইদিনা আমাৰ অলপমান ইয়াত এটা বাক বিতণ্ড হৈছিল সেইটো আমি মহিলা কৰিলোঁ সেইটো এনেধৰণে নহয় এইবাৰৰ কাৰণে এইটো এনেকুৱাই হওক যে আমি ধৰ উপদেষ্টা মণ্ডলীৰ লগত যি চাৰিগৰাকী ব্যক্তিক আমি চিলেকশ্যন কৰিছোঁ ইয়াত যাতে কোনো নাকচ নকৰে বা বিৰোধিতা নকৰে সেই হিচাপে সেইটো ভাল থাকিল আৰু সেই উদ্দেশ্যৰে আজি তাৰমানে পৰিচালনা কৰাৰ ব্যৱস্থাটো আৰম্ভ কৰিছে সেইদিন আমাৰ ছেক্ৰেটেৰীয়ে কথাটো ক'লে কোৱাৰ কাৰণে ঠিক আছে হ'ব দে এইখিনি আজি জলপানীটো তেওঁলোক দিলেই হ'ল ধন্যবাদ মইনুল হোসেন ডাঙৰীয়া ইয়াৰ পিছত আমাৰ তাকে কথা দুআষাৰ ক'বৰ কাৰণে অনুৰোধ কৰিলোঁ বৰ বিশেষ মই দীঘলীয়া নকৰোঁ আপোনালোকে গোটেইখিনি জানে মই বৰ বিশেষ নাজানো তথাপি আপোনালোকে যিটো জলপানীৰ ব্যৱস্থা কৰিছে সেইটো বৰ সুখী হৈছোঁ যিবিলাক অনুষ্ঠানৰ জৰিয়তে এই জলপানী বা আৰ্থিক সাহাৰ্য দিয়া যায় তেওঁলোক সমাজৰ একোজন একোজন আটাইতকৈ চলিব নোৱাৰা ব্যক্তিবিলাককে নিৰ্বাচিত কৰা হয় আৰু যিবিলাক ব্যক্তিক তেওঁলোকে নিৰ্বাচন কৰিছে দেখি বা শুনি মই বহুত আনন্দিত হৈছোঁ প্ৰতিগলীয়া নকৰোঁ এওঁলোকৰ যি পদক্ষেপ সদায় প্ৰশংসনীয় হৈ থাকক তেওঁলোক সদায় আগবাঢ়ি যাওক পাৰোঁ যদি নিশ্চয় সহায় সহযোগ আগবঢ়াম ধন্যবাদ কাজিমুল কা আমি অকণমান এইখিনিতে অলপ আমাৰ আৰ্থিক কি কৰিলোঁ আমাৰ টোটেল পইচা লাভ হৈছিল আপোনাৰ 7,200 টকা তাৰে আমি 4,000 টকা 1,000কৈ 4খন সমাজক আমি বিতৰণ কৰিছোঁ আমাৰ মিলনপুৰ সমাজ কৈৰাপাৰ সমাজ নদীপাৰ সমাজ আৰু আমাৰ শিমেলবাৰী ঔতল সমাজক আমি 1,000কৈ পইচা দিছোঁ আৰু 3,200 টকা আমি 4জনৰ মাজত সমানভাৱে 800 টকাকৈ ভগাই দিছোঁ এতিয়া প্ৰথম আমি মাননীয় জাহিদুল ইছলাম ডাঙৰীয়াৰ হাতেদি আৰজুমা বেগমক আগবাঢ়ি আহিবলৈ কোৱা হ'ল দ্বিতীয় প্ৰশ্ন দ্বিতীয় পুরস্কারটি নাজমা ক্যামেরা তো আমার ইউটিউবার নাজমা বেগমের হাতে দিয়ে আমি সুহিল আলমর ইয়ার কারণে ধন্যবাদ নাজমা বেগম ডাঙরিয়ানী ইয়ার পিছতে আমার মনির আলী ডাঙরিয়াক সাহায্যটি আগবঢ়াবর কারণে আমার নুরুল হোসেন ডাঙরিয়াক ওয়াহিদুর রহমানক পুরস্কারটি দিবর কারণে আমার ক্লাবর সভাপতি রকিবুল ইসলাম ডাঙরিয়া ওয়াহিদুর রহমানের মাতৃ উপস্থিত আছে তেখেতক আহিবর কারণে ইয়ার পিছতেই আমার সাহায্য বিতরণ কার্যসূচী ইতিমধ্যে শেষ হল আমার আরজুমা বেগমে দুআষাৰ কব নেকি আপনার আমি আপনার যে আগবঢ়ালো সেই বিষয়ে দুআষাৰ খুব চমকত গোটেখিনিকে আমি চাহৰ কাৰণে ব্যৱস্থা কৰিছোঁ চাহ গ্ৰহণ কৰিব এতিয়া যিহেতু চাহপানীৰ ব্যৱস্থাটো কৰিছে তো চাহপানী খাই লওঁ বাকী আজিৰ আমাৰ এই অনুষ্ঠানটো বহুত বেছি দীঘলীয়া নাছিলে কাৰ্যসূচীটো বহুত চমু আছিলে তো সামৰণি মাৰিলে ভাল লাগিল অনুষ্ঠানটো এতিয়া ইয়াৰ পৰা ওলালো আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই নিশ্চয় ভাল পালে আৰু মোৰ ফালৰ পৰা বহুত বেছি ধন্যবাদ জ্ঞাপন কৰিছোঁ
তেখেতসকলে ইমান ধুনীয়া পদক্ষেপ এটা হাতত লৈছে, তো বহুত বেছিয়ে ভাল লাগিছে আৰু অনুষ্ঠানটোত অংশগ্ৰহণ কৰি বহুত বেছিয়ে সুখী মই। আশা কৰোঁ আগলৈকে তেখেতসকলে আৰু বহুত বেছি মানুহক যাতে সহায় কৰিব পৰা হয় আৰু ধৰক কেতিয়াবা কিবা সহায় সহযোগিতাৰ দৰকাৰ হ'লে আমিও আছোঁ তাৰ লগতে। আৰু মোৰ ফালৰ পৰা মিলনজ্যোতি ইউথ ক্লাবৰ সকলো সদস্যবৃন্দকে ধন্যবাদ জ্ঞাপন কৰিছোঁ ইমান ধুনীয়া অনুষ্ঠান এটা পতাৰ বাবে আৰু অনুষ্ঠানটো নিমন্ত্ৰণ কৰাৰ বাবে। তো বহুত বেছিয়ে ভাল লাগিলে তাত গৈ। আশা কৰোঁ তেখেতসকলে আগলৈকে আৰু এনেকুৱা ধুনীয়া ধুনীয়া অনুষ্ঠানবোৰ পাতক আৰু দুখীয়া গৰীব সকলো ল'ৰা ছোৱালীকে যাতে সহায় কৰি যায়। তো ভাল লাগিছে, বহুত ভালে লাগিলে গৈ। বাকী আৰু ভিডিঅ'টো বেছি দীঘলীয়া নকৰি আজি ইয়াতে শেষ কৰোঁ বুলি ভাবিছোঁ। আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই নিশ্চয় ভাল পালে, আৰু ভিডিঅ'টো চাই যদি ভাল পালে তো লাইক কমেণ্ট শ্বেয়াৰ আৰু লগতে সাবস্ক্রাইব কৰিব নাপাহৰিব যিসকলে কৰা নাই এতিয়ালৈ। বাকী ভিডিঅ'টো শেষলৈ চোৱাৰ বাবে ধন্যবাদ।